ছাত্র ছাত্রী সকল আজি আমি ফুলৰ বিষয়ে কথা পাতিম তোমালোকে ইয়াৰ আগত গছ-গছনিৰ বিষয়ে জানিছিলা তোমালোকে গছ-গছনিৰ বিষয়ে শিকোৱা হৈছিল আজি আমি ফুলবিলাকৰ বিষয়ে দুটামান কথা শিকিম তাৰ আগতে তোমালোকে এই লাইন কিতাপ পঢ়িবলৈ যত্ন কৰাচোন ফুলবোৰে বাগিচাত হালিজালি নাচে গোলাপ তগৰ জ্যোতি কত ফুল আছে পদুম কৰবী জবা মালতী বকুল শেৱালী হাস্তাহানা কত কিজে ফুল ইমান ধুনীয়াকৈ এটা কবিতা তোমালোকক দিয়া আছে আৰু সেই কবিতাটো তোমালোকে গাবলৈ যত্ন কৰিবা গাওঁতেই তোমালোকে ইয়াত বিভিন্ন ধৰণৰ ফুলৰ নাম পাবা যেনে গোলাপ তগৰ জ্যোতি পদুম কৰবী জবা মালতী বকুল শেৱালী হাস্তাহানা ইয়াত আমি প্ৰায় 10 বিধমান ফুলৰ নাম পাইছোঁ হয়নে গতিকে এই নামখিনি মনত ৰাখিবা আৰু তলৰ ছবিকেইখনত চোৱাচোন আমি এই ছবিকেইখনতো বিভিন্ন ৰঙৰ ফুল দেখিবলৈ পাইছোঁ আমাৰ বাৰে ৰহণীয়া বা বাৰে বিভিন্ন ৰঙৰ ফুলবোৰ আমি দেখি ভাল পাওঁ আমি সেইবিলাক আমাৰ বাগিচাতেই হওক বা আমাৰ ঘৰতেই হওক বা আমাৰ বিদ্যালয়তো বিভিন্ন ৰঙৰ ফুলবিলাক দেখোঁ এতিয়া কেতিয়াবা ভাবিছানে বাৰু এই ফুলবিলাকৰ সকলোৰে যে আমি যে সকলোবিলাক ফুল দেখোঁ তোমালোকে এতিয়া দেখা কিছুমান ফুল খুব ধুনীয়া লাগে হাতেৰে আমি চুওঁ চিঙি চাবলৈ মন যায় আৰু যেতিয়া আমি চিঙি আনো হাতেৰে লওঁ আমি কিছুমান ফুলৰ গোন্ধ পাওঁ ধুনীয়া ধুনীয়া গোন্ধ পাওঁ আৰু কিছুমান ফুল আছে আমি দেখিবলৈ খুব ধুনীয়া কিন্তু সিহঁতৰ আকৌ গোন্ধ নাথাকে আজি আমি প্ৰথমতে কথা পাতোঁ কি কোনবিলাক ফুলৰ গোন্ধ আছে আৰু কোনবিলাকৰ নাই এতিয়া এই ছবিখনত চোৱাচোন আমি এতিয়া গোন্ধ থকা ফুলৰ বিষয়ে চাইছোঁ গোন্ধ থকা ফুল প্ৰথমতে আমি ছবিত কি দেখিছোঁ বাৰু এই ফুলবিধৰ নাম ক'ব পাৰিবানে এই ফুলবিধৰ নাম হৈছে নাৰ্জী ফুল কি ফুল নাৰ্জী ফুল তোমালোকক যদি কোনোবাই এতিয়া গোন্ধ থকা ফুল এবিধৰ নাম সোধে তোমালোকে নাৰ্জী ফুল বুলি ক'ব পাৰিবা আৰু আমি চাওঁচোন আৰু কি ফুল পাওঁ এইফালে দেখিছানে এবিধ কি ফুল এবিধৰ নামো তোমালোকে নিশ্চয় জানা তোমালোকে এতিয়া ফুলি থকাও দেখিবলৈ নিশ্চয় পাইছা চাগে এই ঋতুত এই ফুলবিধ ফুলে এবিধৰ নাম কি তগৰ এবিধ তগৰ ফুল আৰু এইবিধৰ নামো নিশ্চয় জানা তোমালোকে সচৰাচৰ দেখি থকা ফুল এইবিধৰ নাম কি হৈছে গোলাপ হয়নে এইবিধৰ নাম গোলাপ ফুল গতিকে আমি এতিয়া কি কি ফুল পালোঁ গোন্ধ থকা ফুল গোলাপ তগৰ আৰু নাৰ্জী আৰু ইয়াৰ উপৰিও আমাৰ বিভিন্ন ধৰণৰ গোন্ধ থকা ফুল আছে সদ্যহতে তোমালোকে এই তিনিবিধকে চাই লোৱা ইয়াৰ পিছত আমি চাওঁ আমাৰ কিছুমান ফুল আছে আমি দেখিবলৈ খুব ধুনীয়া দেখোঁ কিন্তু সিহঁতৰ আকৌ গোন্ধ নাথাকে যেনে এইকেইবিধ দেখিছানে এইবিধ ফুল আমাৰ বিদ্যালয়তো আছে তোমালোকৰ ঘৰতো নিশ্চয় আছে আৰু এইবিধ ফুলো তোমালোকে দেখিছা এই ফুলবিধৰ নাম কি জানানে বাৰু এইবিধৰ নাম হৈছে নয়নতৰা নয়নতৰা হয়নে এইবিধৰ নাম কি আছিলে নয়নতৰা আৰু এইবিধৰ নাম কি জবা এইবিধৰ নাম হৈছে জবা ফুল গতিকে গোন্ধ নথকা ফুল আমি এতিয়ালৈকে দুবিধ পাইছোঁ এবিধ হৈছে নয়নতৰা এবিধ হৈছে কি জবা তোমালোকে ছবিকেইখন ভালদৰে চাবা ইয়াৰ পিছত চাওঁচোন এই ফুলবিধ দেখিছানে এই ফুলবিধ দেখিবলৈ খুব ধুনীয়া ই বগাই যায় এই ফুলবিধ বগাই যায় থিয় হৈ নাথাকে ই ক'ৰবাত জেওৰা বা অন্যান্য যদি আমি ক'ৰবাত মানুহৰ ঘৰত কিছুমানে ছালৰ নিচিনাকৈও দি দিয়ে তেনেধৰণেও ই বগাই যায় এই ফুলবিধৰ নাম হৈছে অপৰাজিতা ফুলবিধ দেখিবলৈ খুব ধুনীয়া কিন্তু ইয়াৰ আকৌ আমি সুগন্ধটো নাপাওঁ ইয়াৰ গোন্ধটো নাথাকে গতিকে গোন্ধ নথকা ফুল আমি কি কি পালোঁ অপৰাজিতা নয়নতৰা জবা তিনিবিধ গোন্ধ নথকা ফুল তোমালোকে ইতিমধ্যে দেখিলা এতিয়া আমি চাওঁচোন আহা আমি যে ফুলবোৰ পালোঁ বিভিন্ন ধৰণৰ গোন্ধ থকা ফুল পালোঁ গোন্ধ নথকা ফুল পাইছোঁ হয়নে এই গোন্ধ থকা আৰু গোন্ধ নথকা ফুলবিলাক
সদায় একে সময়তে ফুলে নেকি, একে সময়তে আমি দেখিবলৈ পাওঁ নেকি? আমি ইতিমধ্যে প্ৰথম শ্ৰেণীত তোমালোকে পাই আহিছা আমাৰ ঋতু আছে নহয় কেইটামান, হয়নে? আমাৰ ঋতুবিলাক আছে, সেই ঋতুবিলাকত কোনটো ঋতুত কোনবিধ ফুল ফুলে আমি সেই বিষয়ে জানিবলৈ। আমাৰ ঋতু কেইটা আছিলে? ঋতু আছিলে ছটা, হয়নে? সেই ছটা ঋতুৰ আমি এতিয়া দুটামান ঋতুত ফুলা ফুলৰ বিষয়ে জানিবলৈ যত্ন কৰিম। এতিয়া আমি চাওঁ শীতকালত ফুলা ফুল, শীতকালত কি কি ফুল ফুলে, এইবিধ এবিধ শীতকালত ফুলা ফুল আৰু লগতে এইবিধো, হয়নে? এই শীতকালত ফুলা ফুলবিধৰ নাম কি জানানে বাৰু? ইমান ধুনীয়া দেখিবলৈ, এইবিধৰ নাম হৈছে ডালিয়া। এইবিধৰ নাম হৈছে কি? ডালিয়া। আৰু এইবিধৰ নাম তোমালোকে ইতিমধ্যে গমেই পাইছা, এইবিধৰ নাম হৈছে নাৰ্জী ফুল। এইবিলাক ফুল শীতকালত সাধাৰণতে ফুলা আমি দেখোঁ। আৰু আৰু এবিধ ফুল আছে, এতিয়া আমি চাওঁ বসন্তকালত ফুলা ফুল। বসন্তকাল, এতিয়া বসন্তকাল জাষ্ট পাৰ হৈছে, আৰু পাৰ হওঁ হওঁ হৈছে, পাৰ হৈছে, গতিকে এতিয়া এই ফুলকেইবিধ আমি বসন্তকালত ফুলা দেখিবলৈ পাওঁ, হয়নে? নামটো জানানে? এইবিধৰ নাম নিশ্চয় তোমালোকে গম পাইছা, এইবিধৰ নাম ইতিমধ্যে আমি তোমালোকক শিকাইছোঁ, এইবিধৰ নাম হৈছে তগৰ ফুল। আৰু এইফালে চাওঁচোন, এই ফুলবিধৰ নাম নাহৰ ফুল বুলি কোৱা হয়। তোমালোকে বিভিন্ন বিহু গীত বা অন্যান্য গীততো এই নাহৰ ফুলৰ নামটো শুনিছা, আৰু অন্যান্য ফুলবিলাকৰ নামো আমাৰ বিহু গীতবিলাকত খুব ওলাই থাকে, বিহু গীতবিলাকত আমি গাওঁ, হয়নে? এতিয়া তেতিয়াহ'লে আমি কি কি পালোঁ? বসন্তকালত ফুলা ফুল পালোঁ আৰু শীতকালত ফুলা ফুল পালোঁ। গতিকে এই নামকেইটা তোমালোকে মনত ৰাখিবা, আৰু অন্যান্য ফুলো আছে যিবিলাক তোমালোকে পৰৱৰ্তী সময়ত পাই গৈ থাকিবা। এতিয়া আমি চাওঁ ইয়াৰ পিছত আছে কি, ৰাতি ফুলা ফুল। এতিয়া আমাৰ কিছুমান ফুল আছে যিবিলাক আমি দিনত ফুলা নেদেখোঁ, দেখোঁ ফুলবিধ কিন্তু দিনত সিহঁত নুফুলে। এই ফুলকেইবিধমানৰ নাম চাওঁ আহা। প্ৰথমে এই ছবিখনত দেখা ফুলবিধ তোমালোকে নিশ্চয় দেখিছা, এই ফুলবিধৰ নাম কি বুলি কয় জানানে? এই ফুলবিধৰ নাম শেৱালি ফুল বুলি কোৱা হয়। কি ফুল বুলি কয়? শেৱালি ফুল। এই ফুলবিধৰ নাম কি? শেৱালি ফুল। শেৱালি ফুল তোমালোকৰ গাঁৱত নিশ্চয় আছে, তোমালোকৰ হয়তো ঘৰতো আছে, খুব ধুনীয়া গোন্ধায় শেৱালি ফুল। সেই শেৱালি ফুলবিধ কেতিয়া ফুলে? ৰাতি ফুলে। এই ছবিখনত দেখা ফুলবিধ হয়তো তোমালোকে কিছুমানে দেখিছা, কিছুমানে নাই দেখা, নামটো কিন্তু সকলোৱে শুনি থাকা। ৰাতি ফুলা ফুল বুলি ক'লে ইয়াৰ নামটো আমি সঘনাই লওঁ। এই ফুলবিধৰ নাম হৈছে কি? হাচনাহানা, হাচনাহানা। ফুলবিধৰ নাম হৈছে কি? হাচনাহানা। গতিকে ৰাতি ফুলা ফুল এতিয়া কি কি পালোঁ আমি? শেৱালি ফুল, হাচনাহানা ফুল। আৰু এই কাষতে আৰু এবিধ ফুল দেখিছোঁ, এইবিধৰ ফুলৰ নামো তোমালোকে শুনিছা কিন্তু ফুলবিধ হয়তো বহুতে দেখা নাই, গতিকে চাই লোৱা। এই ফুলবিধৰ নাম আমি কি বুলি কওঁ? ৰজনীগন্ধা, ৰজনীগন্ধা। ৰজনীগন্ধা ফুলৰ নাম তোমালোকে শুনিছা কিন্তু হয়তো ফুলপাহ তোমালোকে আজিলৈকে দেখা নাছিলা, গতিকে এইবিধ হৈছে কি? ৰজনীগন্ধা ফুল। এয়া হাচনাহানা আৰু এয়া শেৱালি ফুল। গতিকে ৰাতি ফুলা ফুল বুলি ক'লে আমি এই ধৰণৰ ফুলবিলাকৰ নাম কওঁ, যেনে শেৱালি, হাচনাহানা, ৰজনীগন্ধা, হয়নে? এতিয়া তোমালোকে বিভিন্ন ধৰণৰ ফুলৰ নাম শিকিলা, সিহঁত কেতিয়া ফুলে, গোন্ধত কাৰ কাৰ গোন্ধ আছে, কাৰ কাৰ নাই, এইবিলাক কথা আমি গম পালোঁ। এতিয়া এই ফুলবিলাকনো আমাক কি কি কামত লাগে? অকল আমাৰ ধুনীয়া গোন্ধাই দেখিবলৈ ধুনীয়া লাগে ঘৰত থাকিলে, সেইটোৰ উপৰিও আৰুনো কি কি কামত লাগে চাওঁচোন আহা। প্ৰথমতে কৈছে প্ৰসাধন সামগ্ৰী প্ৰস্তুত কৰিবৰ কাৰণে ফুল আমাক লাগে। প্ৰসাধন সামগ্ৰী মানে কি বুজি পাইছানে? আমি যে ব্যৱহাৰ কৰা বিভিন্ন ধৰণৰ পাউডাৰ, তেল, ক্ৰীম ইত্যাদি, সেইবিলাক চাবোন ইত্যাদি এনেকুৱা ধৰণৰ যিবিলাক বস্তু, সেইবিলাক প্ৰস্তুত কৰাৰ ক্ষেত্ৰত আমাক কিছুমান ফুলৰ দৰকাৰ হয়, হয়নে? কেতিয়াবা টিভিত এডভাৰটাইজ দিওঁতেও তোমালোকে দেখিব পাৰা, চাবোনৰ এডভাৰটাইজ দিওঁতে বা তেলৰ দিওঁতে তোমালোকে এই ফুলবিলাকৰ উল্লেখ তাত পাব পাৰা। ইয়াৰ পিছৰটো আছে তেল প্ৰস্তুত কৰা হয়। কিছুমান ফুলৰ পৰা আমি কি প্ৰস্তুত কৰোঁ? তেল। তেল মানে ধৰা বেলি ফুলৰ পৰা আমি তেল প্ৰস্তুত কৰিব পাৰোঁ। তেনেধৰণে অন্যান্য ফুল কিছুমান আছে, সেইবিলাকৰ পৰা আমি
তেল পাওঁ। ইয়াৰ পৰা খাদ্য হিচাপে এইটোত কোৱা হৈছে খাদ্য হিচাপে ব্যৱহাৰ কৰা হয়। কিছুমান ফুল আকৌ খাদ্য হিচাপে ব্যৱহাৰ কৰে, যেনে শেৱালি ফুলবিধ তোমালোকে কিছুমান মানুহে খোৱাৰ কাৰণে ব্যৱহাৰ কৰে। সুগন্ধি দ্ৰব্য প্ৰস্তুত কৰে, সুগন্ধি মানে খুব ধুনীয়া ধুনীয়া গোন্ধাই থকা দ্ৰব্য, মানে আমি সাধাৰণতে সচৰাচৰ কওঁ চেণ্ট বুলি। চেণ্টটো আচলতে ইংৰাজী শব্দ, সেই চেণ্টটো ব্যৱহাৰ কৰা তৈয়াৰ কৰাৰ ক্ষেত্ৰতো এই আমাৰ ফুলৰ প্ৰয়োজন হয়। বনৌষধ হিচাপেও সাধাৰণতে ফুল ব্যৱহাৰ কৰে, কিছুমান ফুলে ঔষধৰ কামো কৰে, হয়নে? যেনে অপৰাজিতা বা অন্যান্য কিছুমান ফুল আছে যিবিলাকে ঔষধৰ কামো কৰে। উৎসৱ পাৰ্বণত ব্যৱহাৰ কৰা হয়, কিবাকিবি উৎসৱ পাৰ্বণ হ'লে সাধাৰণতে আমাক ফুল লাগে, মালা গাঁঠিবৰ কাৰণে ফুল লাগে, হয়নে? বা আমাৰ পূজা পাতল কৰিবৰ কাৰণেও আমাক ফুলৰ প্ৰয়োজন হয়। ইয়াৰ পিছত চাওঁ আমি কি আছে ফুল খেতিৰ লাভ। এতিয়া ফুল খেতি যে আমি কৰোঁ, সেই ফুল খেতিৰ কিবা লাভ আছেনে আমি চাওঁচোন, ফুল খেতিৰ কিবা লাভ আছেনে নাই। ফুল যে খেতি কৰোঁ, এতিয়া আমাৰ ফুলৰ ব্যৱহাৰবিলাক আমি গম পালোঁ, গতিকে গম পাবা যিবোৰ বস্তুৰ ব্যৱহাৰ আছে সেইবিলাকৰ আমাৰ নিশ্চয় কিবাকিবি এটা লাভো থাকিব, কাৰণ ব্যৱহাৰ হোৱাৰ লগে লগে ফুলবিলাক মানুহে বিচাৰিব, আৰু মানুহে বিচাৰিলে যিজনে সেই ফুলবিলাক যোগান ধৰিব সেই মানুহজনে কি পাব, কিবা এটা তেওঁ আৰ্থিকভাৱে লাভ হ'ব। আজিকালি এই ফুলৰ খেতিৰ চাহিদা খুব বেছিকৈ বাঢ়িছে, গতিকে আমি অসমত বৰ্তমান এই ফুলৰ চাহিদা বাঢ়ি গৈছে। আমি এতিয়া নিজৰ ঘৰুৱা অসমত উৎপাদন হোৱা ফুলৰ ওপৰত বাহিৰৰ পৰা ফুলৰ আমদানি কৰিব লগা হয়, গতিকে ফুল খেতি কৰি মানুহ আৰ্থিকভাৱে ফুল বিক্ৰী কৰি লাভান্বিত হ'ব পাৰে। এতিয়া শেষত তোমালোকে এই ছবিখন লৈ চোৱা, এই ছবিখনত আমি কি দেখিছোঁ, এবিধ ফুল দেখিছোঁ। এই ফুলবিধৰ নাম কি জানানে বাৰু? এইবিধক কি বুলি কোৱা হয়, পদুম ফুল বুলি কোৱা হয়। আৰু এই ফুলবিধেই হৈছে কি, আমাৰ দেশৰ ৰাষ্ট্ৰীয় ফুল। আমাৰ ৰাষ্ট্ৰীয় ফুল হিচাপে এই ফুলবিলাককে এই ফুলবিধক আমি গম পাওঁ। কি বুলি কওঁ তেতিয়াহ'লে, আমাৰ ৰাষ্ট্ৰীয় ফুল হৈছে পদুম ফুল। গতিকে আজি আমি কি শিকিলোঁ, বিভিন্ন ধৰণৰ ফুলৰ নামৰ বিষয়ে শিকিলোঁ, ফুলৰ গোন্ধ থকা গোন্ধ নথকা ফুল, লগতে শীতকালত ফুলা বসন্তকালত ফুলা ফুল, ফুলৰ ব্যৱহাৰ, আমাক কি কি কামত ফুল লাগে, আৰু ইয়াৰ উপৰিও ফুল খেতি কৰিলে লাভ হয় নে নহয়, আৰু শেষত আমাৰ ৰাষ্ট্ৰীয় ফুলবিধৰ বিষয়ে আমি গম পালোঁ, হয়নে? গতিকে এই ভিডিঅ'টো তোমালোকে চাবা, যদি কিবা বুজিব লগা থাকে আকৌ সুধিবা।